রাজ্য নির্বাচন হেগ। পিঁয়াজৰ দামটো বাঢ়ি আছে কণ্টিনিউ। মই 40 টকাকৈ পিঁয়াজ কিনিছোঁ ৰাতিপুৱা, আলু 40 টকাকৈ কিনিছোঁ। মানে বস্তুৰ দাম ইমান বাঢ়িছে না, আৰু তিয়ঁহ 60 টকা কিলো, বিলাহী 40 টকা কিলো, মটৰ 120 টকা কিলো, এনেকুৱা এনেকৈ বহুত বস্তুৰ দাম বাঢ়ি আছে। কিন্তু এতিয়া চাওক, ইলেকশ্যন শেষ হ'ল ন, ইলেকশ্যনৰ আগত গেছৰ দাম কমাই দিছিলে, হয়তো কালি গৈ গেছৰ দামো বাঢ়িব পাৰে। সেয়ে আৰু, ইলেকশ্যনৰ আগততো কমেই আছিল না ৰেট বোলা, ইলেকশ্যন শেষ হৈ গ'ল তেতিয়া দামো বাঢ়ি গ'ল। মূল্য বৃদ্ধিৰ ক্ষেত্ৰত জনসাধাৰণৰ অসুবিধাটো আমাৰ বহুত, আমি চেলাৰি বেচিছ কাম কৰা মানুহ না, এইটো অসুবিধা হয়, আমাৰ বাজেট নিমিলে সেনেকুৱাই না। হয় নিশ্চয় হয়, তাৰ কাৰণ যোগান বিভাগ এটা আছে, এইটো দায়িত্ব ল'ব লাগে। কিন্তু আমি টিভিত ক'লোঁ বা কিবাত ক'লোঁ, প্ৰেক্টিকেল কাম একো নহয়, আৰু বাঢ়িব 4 দিনৰ পিছত। এইটো নিৰ্বাচনৰ খৰচ ক'ৰ পৰা ওলাব, সেইটো এটা এইদৰে সামগ্ৰী সৌন্দৰ্য পিপাসু মহিলাৰে প্ৰিয় গহনা নিজৰ মন পচন্দৰ ধুনীয়া সাজযোৰৰ সৈতে মিলাই সকলোৱে গহনা পিন্ধি ভাল পায়। গুৱাহাটী মহানগৰীৰ মা অঞ্জলি জুৱেলাৰ্ছত গ্ৰাহকৰ বাবে উপলব্ধ অত্যাধুনিক ব্ৰাইডেল জুৱেলাৰী, ট্ৰেডিচনেল মডাৰ্ণ জুৱেলাৰীকে ধৰি বিভিন্ন ধৰণৰ সোণৰূপৰ আকৰ্ষণীয় গহনা, আপুনি মনে বিচৰা ধৰণৰ সকলো গহনা উপলব্ধ হ'ব মা অঞ্জলি জুৱেলাৰ্ছত। গতিকে দেৰি কিয় কৰিছে, পলম নকৰি সোনকালে আহক। আমাৰ ঠিকনা মা অঞ্জলি জুৱেলাৰ্ছ, জয়ানগৰ 6 মাইল চুকাপা ভৱনৰ সমীপত গুৱাহাটী। আমাৰ ফোন নম্বৰ 9864365392, 3613563718।